সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ পঞ্চল্লিছ শকাব্দৰ চ'ত মাহৰ বাৰ তাৰিখ মঙ্গলবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ মাৰ্চ মাহৰ ছাব্বিছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ প্ৰতিপদা তিথি দিনৰ এক বাজি ত্ৰিছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে হস্তা নক্ষত্ৰ দিনৰ বাৰ বাজি একত্ৰিছ মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয় সময় হৈছে ৰাতিপুৱা পাঁচ বাজি চৌব্বিছ মিনিট পঞ্চল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি ত্ৰিছ মিনিট একাৱন্ন ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব কন্যাৰাশি শুদ্ৰ বৰ্ণ হ'ব দেৱগণ মহিষৰ অস্থি বায়ু যোগ হ'ব অষ্টোত্তৰী মতে বোধৰ দশা আৰু বিংশোত্তৰীমতে চন্দ্ৰৰ দশা লাভ কৰিব কিন্তু দিনৰ বাৰ বাজি একত্ৰিছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে ৰাক্ষস কণ হ'ব বাঘৰ অষ্টি আৰু বিংশুত্তৰী মতে মঙ্গলৰ দশা লাভ কৰিব অৱশ্যে ৰাতি এক বাজি সাত্ৰিছ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে তোলাৰাশি হ'ব আজি আদ্য ঋতু হ'লে পোন্ধৰদিনীয়া বেচাযোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ দুই বাজি একত্ৰিছ মিনিটৰ পৰা চাৰি বাজি চাৰি মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা সাত বাজি চৈধ্য মিনিটৰ পৰা দহ বাজি ন মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া থাকে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব আজি দেশখন থাকিব উত্তৰ দিশত গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেখৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্যত উন্নতি হ'ব লগতে আজি যদি আৰ্থিকভাৱে আপুনি লেনদেন কৰিম বুলি ভাবি আছে অকণমান সতৰ্কতাৰে লেনদেন কৰাটো ভাল হ'ব আজি সন্ধিয়াৰ সময়খিনি আপোনাৰ বাবে খুব সুন্দৰ কিয়নো সন্ধিয়া কোনো প্ৰিয় বন্ধুক আপুনি লগ পাব পাৰে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অতি সুন্দৰ কিয়নো আজি দিনটো এই ৰাখি ব্যক্তিসকল প্ৰেমত কিছু মতলীয়া হৈ থকাও দেখা যাব কৰ্মক্ষেত্ৰত অকণমান হয়তো আপোনাৰ কষ্ট আজি বাঢ়িব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে কথা বতৰা অকণমান বেছিকৈ কোৱা দেখা যাব কথা বতৰা কৈ দিনটোৰ বেছি সময় পাৰ কৰা দেখা যাব লগতে আজিৰ দিনটোত স্থানৰ পৰিৱৰ্তন হ'ব পাৰে আপুনি এঠাইৰ পৰা আন ঠাইলৈ হয়তো কৰ্মবশতঃ নতুবা অন্য কিবা কাৰণবশতঃ যাবলগীয়া হ'ব পাৰে আজি ঘৰৰ চিন্তা অকণমান বৃদ্ধি পাব ঘৰুৱা হয়তো কিবা কাম বনো আজি কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলে ভৱিষ্যতৰ চিন্তা অকণমান আজি কৰা দেখা যাব ভৱিষ্যতে কি কৰিব ক'ত যাব কি নকৰিব এনেধৰণৰ কিছু পৰিকল্পনা আজিৰ দিনটোত কৰা দেখা যাব লগতে আজি ছাত্ৰ ছাত্ৰীসকলে পঢ়াত বৰ বিশেষ গুৰুত্ব নিদি প্ৰেমৰ ক্ষেত্ৰত নতুবা খেলা ধূলাৰ ক্ষেত্ৰত বেছি গুৰুত্ব দিয়া দেখা যাব যাৰ বাবে হয়তো কিবা পঢ়িবলগীয়া কাম আজি বাকী ৰ'ব পাৰে অন্য অৱশ্যে সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব বগা বিষৰাশি বিষৰাশীৰ ব্যক্তিসকলৰ দিনটোৰ আৰম্ভণি আজি খুব সুন্দৰভাৱে হ'ব লগতে আজিৰ দিনটোত এই ৰাখিৰ ব্যক্তিসকলৰ শাৰীৰিক ওৰ্জা আৰু মানসিক মনোবল কিছু বৃদ্ধি পাব কিন্তু কিবা কথাই হয়তো অকণমান হতাশ কৰি তুলিব পাৰে গতিকে যিমান পাৰে আপুনি নিজে কিছু মানসিকভাৱে সুস্থ থকাৰ চেষ্টা কৰিব আজি আৰ্থিকভাৱেও লাভালাভৰ সম্ভাৱনা অকণমান দেখা পোৱা গৈছে কিন্তু প্ৰিয়জনৰ কিবা কথা হয়তো আপুনি পাহৰিব পাৰে যাৰ বাবে প্ৰিয়জনে কিছু খং কৰা দেখা যাব আজিৰ দিনটোত নতুন সুবিধাৰ হয়তো এই ৰাখিৰ ব্যক্তিসকলে সন্ধান কৰিব পাৰে গতিকে নতুন নতুন কামৰ সন্ধানত তেওঁলোকক ঘূৰি ফুৰা দেখা যাব ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলৰ আজি কিছু জিৰণি লোৱাৰ সময় আপুনি লাভ কৰিব বিগত দিনত হয়তো সময় সিমান পোৱা নাছিলে আজিৰ দিনটোত অকণমান সময় আপুনি লাভ কৰিব ভৱিষ্যতৰ কাম বনৰ আজি অগ্ৰগতি হ'ব গতিকে ভৱিষ্যতৰ কিবা যদি প্লেন কৰি আছে সেই প্লেনত আজি সফলতা বাঢ়িব আজি আজৰি সময়ত ৰাখি ব্যক্তিসকলে কিবা কৰিবলগীয়া কাম এওঁলোকৰ আজৰি সময়ত শেষ হোৱা দেখা যাব বাকী অৱশ্যে শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও যথেষ্ট শুভ শিক্ষাত মাংগলিক কিবা আজি হয়তো শুভাৰম্ভ হ'ব পাৰে আজিৰ দিনটোৰ বাবে অৱশ্যে অন্য সকলো দিশত শুভ শুভ সংখ্যা থাকিব আজি চাৰি আৰু শুভ ৰং হ'ব কমলা মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলে আজি কোনো প্ৰভাৱশালী ব্যক্তিৰ পৰা হয়তো সহায় নতুবা উৎসাহ লাভ কৰিব প্ৰভাৱশালী ব্যক্তিয়ে আপোনাক পজিটিভ উৎসাহ দিয়া দেখা যাব ধন সম্বন্ধীয় যদি কিবা সমস্যা চলি আছিল সেই সমস্যাবোৰৰ সমাধান হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ দিনটোত নতুন প্ৰেমত সঁহাৰি লাভ কৰিব কিন্তু আপুনি প্ৰিয়জনৰ মতেই হয়তো আজি চলা ফুৰা কৰিবলগীয়া নতুবা কাম বন কৰিবলগীয়া হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ সন্ধিয়াৰ সময়খিনি হয়তো অকণমান অবাবত ব্যয় হ'ব পাৰে কৰিবলগীয়া কাম বাদ দি নকৰিবলগীয়া কামত ব্যস্ত থকাৰ বাবে সন্ধিয়াৰ সময়খিনি অদৰকাৰী ক্ষেত্ৰত পাৰ হ'ব পাৰে কিন্তু কোনোবা শিশুৱে আপোনাক সহায় কৰিব প্ৰয়োজনীয় সময়ত গতিকে শিশুৰ পৰা পৰ্যাপ্ত আপুনি ছাপৰ্ট লাভ কৰিব লগতে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ নতুন প্ৰজেক্টৰ ওপৰত কাম কৰাটো অত্যন্ত লাভপ্ৰদায়ক কিয়নো নতুন নতুন কাম আজি শুভাৰম্ভ যদি কৰে তেতিয়াহ'লে সেই কামবোৰ সুকলমে আগবাঢ়ি যাব আৰু সেই কামত সফলতা লাভ কৰিব বাকী বিদ্যাত এওঁলোকৰ জ্যেষ্ঠ ব্যক্তিৰ ছাপৰ্ট লাভ কৰিব জ্যেষ্ঠ ব্যক্তিয়ে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত আজি আপোনাক কিবা হয়তো সহায়ো কৰিব পাৰে বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব নীলা কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলৰ আজি মনোৰঞ্জনৰ যুগ দেখা গৈছে আৰু যি কাম কৰি ভাল পায় সেই কামহে এওঁলোকে কৰিব বিচৰা দেখা যাব পচন্দ নোহোৱা কাম এওঁলোকে কৰিব সিমান নিবিচাৰিব পাৰে লগতে আজি সকলো কামত কৃতকাৰ্যতা লাভ কৰিব যি কামতে হাত নিদিয়ক কিয় সেই কামবোৰ আপোনাৰ আজি সোনকালে হৈ উঠিব অৱশ্যে মনত সোনকালে ধন উপাৰ্জন কৰাৰ ইচ্ছা আজি বাঢ়িব পাৰে ইয়াৰ উপৰিও আজি আদৰ্শ ব্যক্তি হৈ পৰা দেখা যাব গতিকে সকলোৱে আপোনাক কিছু আজি গুৰুত্ব দিব আপোনাৰ কথামতেই কাম বনবোৰ কৰাও দেখা যাব আনে কিন্তু কাজিয়াৰ পৰা অকণমান দূৰত থাকিব কাজিয়া পেচালে আপোনাৰ খেলি মেলি লগাব পাৰে দিনটো গতিকে দূৰত থকাটো আপোনাৰ বাবে ভাল হ'ব আজি কিবা কথাত হয়তো জীৱনসংগীও অকণমান নিৰাশ হ'ব পাৰে আপোনাৰ ওপৰত খং ৰাগ কৰিব পাৰে আজি পিতৃ পক্ষৰ ফালৰ পৰা আপোনাৰ ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা গৈছে পিতৃয়ে অকণমান প্ৰয়োজনতকৈ বেছি উপদেশ হয়তো আজি দিব পাৰে ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলৰ আজি আনৰ বিষয়ে এওঁলোকে চিন্তা চৰ্চা কৰা দেখা যাব গতিকে নিজৰ ওপৰত গুৰুত্ব নিদি আনৰ বাবেও কিছু চিন্তা কৰা দেখা যাব আজি নতুন কিতাপ পঢ়াৰ ইচ্ছা বাঢ়িব গতিকে পুৰণা বিষয়বোৰ পঢ়াত বৰ বিশেষ গুৰুত্ব নিদি এওঁলোকে নতুন নতুন বিষয়ত কিছু আগবঢ়া দেখা যাব বিবাহিতসকলৰ ঘৰত খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে বাকী অৱশ্যে অন্য সকলো দিশত যথেষ্ট শুভ আৰু মংগলময়ভাৱে দিনটো পাৰ হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব পাঁচ আৰু শুভ ৰং হ'ব হালধীয়া এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ আজি ভাল কামে আপোনাৰ মনোবল বৃদ্ধি কৰিব লগতে আজি উপাৰ্জন বৃদ্ধিৰ সম্ভাৱনাও দেখা গৈছে গতিকে কম বেছি পৰিমাণে হ'লেও হাতত ধনৰ আগমন হ'ব আজি অতি সোনকালে সহজতে সকলোকে বিশ্বাস কৰি লোৱা দেখা যাব গতিকে কোনোবা কিবা ক'লে হয়তো সোনকালে বিশ্বাস কৰি লোৱা এওঁলোকক দেখা যাব আকৰ্ষণীয়তাও বাঢ়িব গতিকে দৈহিক সৌন্দৰ্য আৰু আপোনাৰ কথা বতৰাৰ কিছু গুৰুত্ব সমাজতো থাকিব নতুন নতুন বন্ধুৰ সৈতেও আজি চিনাকি হোৱাৰ সুবিধা লাভ কৰিব লগতে সৰু কথাই কাজিয়াৰ সূত্ৰপাতো লগাব পাৰে গতিকে কাজিয়া পেচালৰ পৰা দূৰত থকাটো আপোনাৰ বাবে ভাল হ'ব এই ৰাখি ব্যক্তিসকলে আজি সমাজৰ কিবা কামো হয়তো কৰিবলগীয়া হ'ব পাৰে কোনোবা ব্যক্তিয়ে অপেক্ষা কৰি থকা আজি দেখা যাব আজি সৰু সুৰা যাত্ৰাৰ যোগ দেখা গৈছে গতিকে কিবা কাৰণবশতঃ আপুনি ক'ৰবাত হয়তো যাবলগীয়া হ'ব পাৰে ইয়াৰ বাহিৰে হয়তো কোনোবা ব্যক্তিয়ে উপহাৰ আপোনাক দিব পাৰে আজিৰ দিনটোৰ ভিতৰত কিন্তু আশা আকাংক্ষাসমূহো অকণমান আজি বাঢ়িব আত্মবিশ্বাস আজি বৃদ্ধি পাব গতিকে যিকোনো ক্ষেত্ৰত আপোনাৰ আত্মবিশ্বাসে আগবাঢ়ি যোৱাত সহায় কৰিব ইয়াৰ বাহিৰে ইৰাশী ব্যক্তিসকলৰ একাগ্ৰতা হয়তো মাজে মাজে অকণমান ভংগ হ'ব পাৰে কিবা কথাই হয়তো একাগ্ৰ হৈ কাম কৰি থাকিলে কিবা কাৰণবশতঃ আপুনি সেই কাম আধাতে এৰিবলগীয়াও হ'ব পাৰে কিন্তু জীৱনসংগী আপোনাক আজি খুব বিশ্বাস কৰিব আপোনাৰ কথাবোৰ আজি বিশ্বাস কৰি লোৱা দেখা যাব বিদ্যাত এওঁলোকৰ বিভিন্ন দিশত জ্ঞান অৰ্জনৰ যুগ দেখা গৈছে গতিকে একেটা বিষয়তে নহয় একাধিক বিষয়ত আজি জ্ঞান অৰ্জন কৰিব পাৰিব এই সিংহৰাশি ব্যক্তিসকলে বাকী শুভ সংখ্যা থাকিব আজিৰ বাবে তিনি আৰু শুভ ৰং হ'ব কমলা কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰ আচৰণ কিছু শিশুৰ দৰে হৈ পৰা দেখা যাব গতিকে শিশু সুলভ ব্যক্তিত্ব আপোনাৰ ভিতৰত আজি আহিব লগতে আজি এই ৰাখি ব্যক্তিসকলে ধন ক'ৰবাত সঞ্চয় কৰাও দেখা যাব কিবা কাৰণবশতঃ হয়তো ক'ৰবাত ধন সঞ্চয় কৰিবলগীয়া হ'ব পাৰে আজি যুৱ প্ৰজন্মৰ ব্যক্তিৰ সৈতে যিমান আপুনি জড়িত থাকিব সিমানেই আপোনাৰ লাভালাভৰ সম্ভাৱনাও বেছি দেখা গৈছে অকণমান প্ৰেমত বেছি গুৰুত্ব দিয়াৰ বাবেই হয়তো পঢ়া শুনাত গুৰুত্ব কমিব পাৰে নতুবা অন্য কিবা কৰিবলগীয়া কামো আধৰুৱা হৈ ৰ'ব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ গোপনীয় প্ৰতিভা আজি বিকশিত হ'ব গতিকে আপুনি গুপ্ত প্ৰতিভা বিকাশ আজি কৰিব পাৰিব শিক্ষা দীক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰাও সুনাম অৰ্জনৰ যোগ আজি দেখা পোৱা গৈছে ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলৰ আজি হয়তো কিবা বয় বস্তু ক্ৰয় কৰিবলগীয়া হ'ব পাৰে দিনটোৰ শেষৰ ভাগত জ্ঞান অৰ্জনৰ যুগ দেখা পোৱা গৈছে নতুন নতুন কথা আজি জনাৰ ইচ্ছা বাঢ়িব লগতে আজি এই কন্যাৰাশি ব্যক্তিসকলৰ ঘৰত সৰু সুৰা প্ৰগ্ৰেম চলিব পাৰে নতুবা পূজা পাৰ্বণ আজি চলি থকাৰ সম্ভাৱনা দেখা পোৱা গৈছে বিদ্যা তেওঁলোকৰ আজি জ্যেষ্ঠ ব্যক্তিৰ মতেই হয়তো পঢ়া শুনা কৰিবলগীয়া হ'ব পাৰে গতিকে আনৰ প্ৰেছাৰত পঢ়া শুনাৰ সম্ভাৱনা দেখা গৈছে অন্য সকলো দিশত অৱশ্যে দিনটো শুভ আৰু মংগলময় ভাবি অতিবাহিত হ'ব আজিৰ বাবে শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব নীলা তুলাৰাশি তুলাৰাশি ব্যক্তিসকলে আজি উদাৰ হৈ পৰা দেখা যাব লগতে আজি আনক উপকাৰ কৰাৰ ইচ্ছা হয়তো মনত আহিব পাৰে ধন সম্বন্ধীয় যদি কিবা সমস্যা চলি আছিল সেই সমস্যাৰ সমাধান লাভ কৰিব আৰু হাতত ধনৰ কিছু অহা যোৱা আজি হৈ থাকিব এই ৰাখি ব্যক্তিসকলে আজি হয়তো কোনোবা বন্ধুৰ সৈতে আপোনাৰ যোগাযোগ হ'ব পাৰে পাৰে কোনোবা প্ৰিয় বন্ধুক লগ পোৱাৰ সম্ভাৱনা দেখা গৈছে আজি উৎসাহ উদ্দীপনাও বাঢ়িব গতিকে আনন্দিত হৈ থকাও দেখা যাব কিন্তু সৰু সুৰা কামে হয়তো আপোনাৰ অকণমান ভাগৰ অনুভৱ কৰাব পাৰে কৰ্মক্ষেত্ৰত লাভালাভৰ সম্ভাৱনাও আজি যথেষ্ট আছে কিন্তু কিবা কথাত হয়তো অকণমান মনত ভয় ভাৱ চলিব পাৰে গতিকে যিমান পাৰে আপুনি কিছু আত্মবিশ্বাস বৃদ্ধি কৰি ৰখাৰ চেষ্টা কৰিব আজি আনৰ কথা শুনি সম্বন্ধত যাতে আপুনি প্ৰিয়জনক সন্দেহ নকৰে কৰিলে হয়তো সম্বন্ধত অকণমান খেলি মেলি হ'ব পাৰে ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলৰ আজি পৰিয়ালত কোনো সম্বন্ধীয় ব্যক্তি নতুবা আলহীৰ আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত দায়িত্ব অকণমান বাঢ়িব নতুবা কামৰ বোজাও অকণমান আজি দিনটোত বৃদ্ধি পাব পাৰে ইৰাশী ব্যক্তিসকলৰ আজি সময়ৰ কামবোৰ সময়মতেই হৈ উঠিব গতিকে যি কৰিবলগীয়া কাম আছিল সেই কামবোৰ সময়মতে শেষ হোৱা দেখা যাব দিনটো ৰোমাণ্টিক ভাৱতো পাৰ হ'ব সন্ধিয়াৰ সময়খিনি গতিকে দিনটোৰ ভিতৰতে সন্ধিয়াৰ সময়খিনি আপোনাৰ বাবে অতি সুন্দৰ আজিৰ দিনটোত অৱশ্যে শিক্ষাত বৰ বিশেষ মন নবহিব পঢ়িব হয়তো ইচ্ছা অকণমান নাথাকিবও পাৰে বাকী দিনটোৰ বাবে শুভ সংখ্যা আজিৰ বাবে থাকিব চাৰি আৰু শুভ ৰং হ'ব বগা বেছিগৰাকী বেছিগৰাকী ব্যক্তিসকলৰ আজি কোনোবা কাজিয়া পেচাল কৰা ব্যক্তিৰ সৈতে হয়তো মতভেদৰ সম্ভাৱনা হ'ব পাৰে গতিকে তেনে ব্যক্তিৰ পৰা কিছু দূৰত থাকিব আজি কিন্তু এওঁলোকৰ দাম্পত্য সুখৰ যুগ দেখা পোৱা গৈছে ইয়াৰ বাহিৰে আজি এই ৰাখি ব্যক্তিসকলৰ অনাগত দিনৰ কিবা ভাল সংকেত হয়তো আজিৰ পৰাই লাভ কৰিব অনাগত দিনত আপোনাৰ কিবা ভাল খবৰ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে সন্ধিয়াৰ সময়খিনি আপোনাৰ খুব সুন্দৰ কিয়নো কোনোবা প্ৰিয় বন্ধু নতুবা প্ৰিয় ব্যক্তিক সন্ধিয়া আপুনি লগ পাব পাৰে আজি খোৱা লোৱাৰ সম্ভাৱনা যথেষ্ট আছে গতিকে সুস্বাদু ভোজন ক'ৰবাত গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব ইচ্ছা শক্তি অকণমান কমিব পাৰে গতিকে যিকোনো ক্ষেত্ৰত আপুনি নিজক অকণমান আগবঢ়াই নিয়াৰ চেষ্টা কৰিব ইচ্ছা শক্তি মাজে সময়ে কম হোৱা আজি দেখা যাব বাকী ৰেখি ব্যক্তিসকলৰ আজি ধন খৰচৰ মাত্ৰা হয়তো দিনটোৰ আৰম্ভণিতে বাঢ়িব পাৰে দিনটোৰ আৰম্ভণিতে কিবা কথা কাৰণত আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে আজি ঘৰত সৰু সুৰা সম্পত্তিৰ আগমনৰ সম্ভাৱনাও দেখা পোৱা গৈছে ইয়াৰ বাহিৰে ৰেখি ব্যক্তিসকলৰ আশা আকাংক্ষাসমূহ আজি বাঢ়িব চেষ্টাত সফলতাৰ যুগ দেখা গৈছে গতিকে আপুনি যি কামতে চেষ্টা নকৰক কিয় সেই চেষ্টা আপোনাৰ সফলভাৱে আজি ৰূপায়িত হ'ব গতিকে চেষ্টা কৰক সকলো কাম আপোনাৰ সুন্দৰভাৱে হৈ উঠিব বাকী বিদ্যাত অৱশ্যে এই ৰাখি ব্যক্তিসকলৰ শিক্ষাগুৰুৰ প্ৰেছাৰ হয়তো লাভ পাব পাৰে গতিকে আজি কোনোবা ঘৰৰ ব্যক্তিও আপোনাক পঢ়া শুনাত অকণ প্ৰেছাৰ দিয়া দেখা যাব সন্ধিয়াৰ ভাগত বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলে হয়তো বিগত দিনতো অকণমান কাম কাজ বেছিকৈ কৰি আহিছিল আৰু আজিও হয়তো আপুনি কাম কৰিবলগীয়া হ'ব পাৰে যাৰ বাবে স্বাস্থ্যৰ প্ৰতিও অকণমান যত্ন ৰখাটো আপোনাৰ ভাল হ'ব আজি ৰাজহুৱা কামত আপুনি অংশগ্ৰহণ কৰিবলগীয়া হ'ব পাৰে আজি আৰ্থিক স্থিতি আপোনাৰ সুন্দৰ হৈ থাকিব গতিকে ধনৰ বৰ বিশেষ অভাৱ আজি নাথাকে এই ৰাখি ব্যক্তিসকলৰ আজি ঘৰৰ কিবা কথাই হয়তো চিন্তা অকণমান বঢ়াব পাৰে আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আপোনাৰ সম্বন্ধ অতি সুন্দৰ হৈ পৰিব কৰ্মক্ষেত্ৰত হয়তো আপুনি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা কিবা কাম আধৰুৱা আপোনাৰ হ'ব পাৰে যাত্ৰাৰ সম্ভাৱনা যথেষ্ট আছে কিবা কাৰণবশতঃ আপুনি ক'ৰবাত হয়তো যাবলগীয়া হ'ব পাৰে বাকী আপোনাৰ আকৰ্ষণীয়তা বাঢ়িব সকলোৱে আপোনাক আজি গুৰুত্ব দিয়া দেখা যাব ব্যৱসায়ত লাভালাভৰ সম্ভাৱনাও দেখা গৈছে নতুন ব্যৱসায় যদি আৰম্ভ কৰিম বুলি ভাবিছে আজি ব্যৱসায়ত নতুনত্ব আহিব পৰিয়ালৰ আজি এই ৰাখি ব্যক্তিসকলে কিবা হয়তো দায়িত্ব পূৰণ কৰিবলগীয়াও হ'ব পাৰে বাকী এই ৰাখি ব্যক্তিসকলৰ আজি কথা অকণমান কমকৈ কোৱা এওঁলোকক দেখা যাব গতিকে আনৰ প্ৰেছাৰত কথা ক'ব লাগিব কিন্তু আপুনি আজি হয়তো কথা ক'ব ইচ্ছা নকৰিব পাৰি আজি বিদ্যাত এওঁলোকৰ শিক্ষাত কিছু মনোৰঞ্জনৰ যুগ দেখা গৈছে গতিকে যি পঢ়া শুনা কৰিব সেইখিনি নিজৰ মতে পঢ়া শুনা কৰা দেখা যাব ইয়াৰ বাহিৰে শুভ সংখ্যা থাকিব দিনটোৰ বাবে তিনি আৰু শুভ ৰং হ'ব কমলা মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলৰ আজি ব্যক্তিত্ব কিছু সুন্দৰ হৈ পৰিব আপোনাৰ সমাজত লোকপ্ৰিয়তা আজি বৃদ্ধি পাব নতুন নতুন পথৰ পৰা আপোনাৰ ধন আগমনৰ সম্ভাৱনা আজি দেখা পোৱা গৈছে লগতে এই ৰাখি ব্যক্তিসকলৰ কোনোবা ওচৰ সম্বন্ধীয় ব্যক্তি হয়তো কিবা কথাত আপোনাৰ খং বৃদ্ধি কৰাব পাৰে গতিকে ওচৰত আপোনাৰ সম্বন্ধীয় ব্যক্তিৰ পৰা অকণমান সতৰ্ক হৈ চলাটো ভাল হ'ব আজি দিনটো যথেষ্ট ৰোমাণ্টিক ভাৱতো পাৰ হ'ব কিন্তু নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব হঠাৎ খং ৰাগৰ পৰিমাণো আজি বাঢ়িব পাৰে আজি গৃহসুখৰ যোগ দেখা গৈছে ঘৰত আপোনাৰ সুখ সমৃদ্ধি বৃদ্ধি পাব আজি কিবা কথাই হয়তো মনত অকণমান ভয় ভাৱৰ সৃষ্টি কৰিব পাৰে ইয়াৰ বাহিৰে সেই ব্যক্তিসকলৰ আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাও অতি শুভদিন ব্যৱসায়িক ক্ষেত্ৰৰ ফালৰ পৰা হয়তো আপুনি ক'ৰবাত যাবলগীয়া হ'ব পাৰে আজি আনক সহায় কৰাৰ ইচ্ছা মনত আহিব গতিকে কিবা কাৰণবশতঃ এওঁলোকে আনক সহায় কৰাও দেখা যাব যিকোনো কাম এওঁলোকে আজি বুদ্ধিমত্তাৰে কৰা দেখা যাব গতিকে বুদ্ধিমত্তা প্ৰখৰ হ'ব লিখা পঢ়াটো এই ৰাখি ব্যক্তিসকলে গুৰুত্ব দিয়া দেখা যাব কিন্তু পঢ়া শুনাৰ ক্ষেত্ৰত আজিৰ দিনটোত খৰচ হয়তো অকণমান হ'ব পাৰে আজি এওঁলোকে জিৰণি লোৱাও দেখা যাব কিছু সময় কামৰ পৰা অকণমান বিৰতি লৈ কিছু জিৰণি লোৱাও দেখা যাব বিদ্যাত এওঁলোকৰ বিভিন্ন দিশত আজি জ্ঞান অৰ্জনৰ যুগ দেখা গৈছে বাকী অন্য সকলো দিশত শুভ কিন্তু শুভ সংখ্যা থাকিব আজিৰ বাবে তিনি আৰু শুভ ৰং হ'ব সোণোৱালী কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলে আজি নিজৰ মন পচন্দৰ কাম কৰাহে দেখা যাব যি কৰি ভাল নাপায় সেই কামত হয়তো আপোনাৰ মন নবহিবও পাৰে আজি কিবা কাৰণবশতঃ কোনোবাই প্ৰশংসা কৰা দেখা যাব আজি ক'ৰবাত ধন ইনভেষ্ট কৰাটো আপোনাৰ বাবে লাভদায়ক নহয় কিয়নো তেনেক্ষেত্ৰত ক'ৰবাত যদি ধন ইনভেষ্ট কৰে হয়তো লোকচান হ'ব পাৰে আজি সেই ব্যক্তিসকলৰ হয়তো দূৰত থকা কোনোবা আলহী নতুবা কোনোবা ব্যক্তিয়ে আপোনাক আজি খা খবৰ ল'ব পাৰে আজি আপুনি প্ৰতিশ্ৰুতি দিয়া মতেই কাম বনবোৰ কৰিব পাৰিব গতিকে যি কৰিম বুলি ভাবে সেই কামবোৰ সুকলমে হৈ পৰিব কিন্তু ঘৰত হয়তো কিবা কথাই চিন্তা অকণমান বঢ়াব পাৰে আজিৰ দিনটোত অজ্ঞাত পথৰ পৰা ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা গৈছে গতিকে নজনাকৈ হয়তো ক'ৰবাৰ পৰা হাতত ধনৰ আগমন হ'ব পাৰে কিবা কাৰণবশতঃ হয়তো আপুনি অকণমান কাম বনত আজি পিছ পৰি ৰ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি পঢ়াত কিছু মনোযোগ বাঢ়িব গতিকে পঢ়া শুনা কৰাত গুৰুত্ব আজি বাঢ়িব নিজৰ ক্ষমতাবোৰ আজি দেখুৱাব পাৰিব সকলোৰে আগত নিজৰ ক্ষমতা দক্ষতাবোৰ আজি দেখুৱাব পাৰিব ইচ্ছা শক্তি মাজে মাজে অকণমান কমিব পাৰে মাজে মাজে বৃদ্ধি পাব মাজে মাজে হয়তো অকণমান ইচ্ছা শক্তি কম হ'ব পাৰে বাকী অন্য সকলো দিশত দিনটো যথেষ্ট শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব শুভ সংখ্যা থাকিব আজিৰ বাবে এক আৰু শুভ ৰং হ'ব আজিৰ বাবে বিশেষকৈ কমলা একেবাৰে শেষত মীনৰাশি লৈছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি উৎসাহ উদ্দীপনা বৃদ্ধি পাব লগতে আজিৰ দিনটোত স্বাস্থ্যৰ কোনো ধৰণৰ চিন্তা কৰিব নালাগে স্বাস্থ্যৰ ফালৰ পৰাও সবলতা আহিব আজি ভোগবিলাসৰ যুগ দেখা গৈছে গতিকে সুস্বাদু ভোজন হয়তো ক'ৰবাত গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব যদি সেই ব্যক্তিসকলে বিগত দিনত ধনৰ অভাৱত আছিল আজি হাতত কম বেছি পৰিমাণে হ'লেও ধনৰ আগমন হ'ব আজি আপুনি কোৱা কথাবোৰ ঘৰত সকলোৱে মানি চলিব গতিকে আপোনাৰ কথাৰ গুৰুত্ব বাঢ়িব প্ৰিয়জনে হয়তো কিবা কথাত অকণমান খং কৰিব পাৰে আজিৰ দিনটোত নতুনকৈ ইণ্টাৰভিউ দিব যাবৰ বাবে নতুনকৈ বায়'ডাটা দিব যাবৰ বাবে দিনটো অত্যন্ত শুভদায়ক তেনে ক্ষেত্ৰত কৰ্মৰ নতুনত্বৰ আজি যুগ দেখা পোৱা গৈছে কিন্তু মোবাইল টিভি নতুবা অন্য কিবা ইলেক্ট্ৰনিক সা সামগ্ৰীৰ সৈতে অকণমান বেছি ব্যস্ত থকা দেখা যাব এই মীনৰাশি ব্যক্তিসকলক আজি কথাবোৰ এওঁলোকে ভালদৰে বুজি লোৱা দেখা যাব কোনোবাই কিবা ক'লে খুব গুৰুত্ব দি শুনা দেখা যাব ধনৰ কিবা ক্ষেত্ৰত হয়তো খৰচৰ মাত্ৰা সন্ধিয়াৰ ভাগত অকণমান বাঢ়িব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলে আনক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব আপুনি কোৱা কথাবোৰ সকলোৱে আজি গুৰুত্ব দিয়া দেখা যাব কিন্তু পুৰণা বন্ধুৰ সৈতে আজি যোগাযোগ হোৱাৰ সম্ভাৱনাও যথেষ্ট আছে গতিকে কোনোবা পুৰণা বন্ধুক বহুদিন লগ নোপোৱা কোনোবা বন্ধুক হয়তো লগ পাব পাৰে বিদ্যাত এওঁলোকৰ আজি হয়তো ঘৰৰ পৰিয়ালৰ কথা মতে পঢ়া শুনা কৰিবলগীয়া হ'ব পাৰে নতুবা ঘৰৰ কোনোবা ব্যক্তিৰ প্ৰেছাৰত আপুনি পঢ়া শুনাত অকণমান গুৰুত্ব দিবলগীয়া হ'ব পাৰে লগতে আজিৰ দিনটোত বিভিন্ন দিশত এওঁলোকৰ কৰ্ম কৌশলতা বাঢ়িব গতিকে আপোনাৰ বুদ্ধিমত্তাৰ পৰিমাণো আজি বৃদ্ধি পোৱা দেখা যাব বিশেষকৈ আনে কোৱা কথাবোৰ সোনকালে মনত ৰোৱা দেখা যাব এই মীনৰাশি ব্যক্তিসকলৰ বাকী অন্য সকলো দিশত দিনটো শুভ আৰু মংগলময়ভাৱেই পাৰ হ'ব শুভ সংখ্যা এটা কিবা আজিৰ বাবে সাত আৰু বিশেষভাৱে শুভ ৰং হ'ব সেউজীয়া ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ